নমস্কাৰ প্ৰিয় শ্ৰোতা দৰ্শক, আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়াত উপস্থিত আছে এনে এজন বিদগ্ধ সংস্কৃত পণ্ডিত যাৰ নামেই চিনাকি। তেখেত হ'ল আমাৰ পৰম পূজনীয় অধ্যাপক শ্ৰীযুত উমাকান্ত দেৱ শৰ্মা ছাৰ। যাতে আমাৰ এই আমাৰ শৰীৰত আমাৰ মনত যাতে এই যি দেৱীৰ শক্তি সেইখিনি আমাৰ বিকাশ হয়, বিকাশ হয় সেইটোৰ কাৰণে আমি দেৱীৰ পূজা। এতিয়া ছাৰ যিটো আমাৰ বিল্ব ষষ্ঠীৰ কথা এটা আহি যায়, বিল্ববোধন মই অকণমান আগতে কৈছোঁ যে বিল্ববোধনটো কিয় কৰা বোধন, তেওঁৰ যে দেৱীৰ তেওঁ আমাৰ এটা যুগ্ম অৰ্থাৎ যুগ্ম বেল ফল দুটি আমি তাক আহিয়ে কৰিব লাগে, বোধন কৰা। বোধন কৰাৰ নিয়ম আছে যে বেলগছৰ গুৰিত তেওঁক পূজা সৎকাৰ কৰি লৈ তেওঁৰ অনুমতি ল'ব লাগে। চিন্দি চিন্দি এটা মন্ত্ৰ আছে, সেই মন্ত্ৰ মাতি তেওঁৰ অনুমতি লৈ সেই বেলৰ এইটোৰ কি কয় ফল দুটি আহৰণ কৰিব লাগে। দেৱীয়ে তাত সেই ৰূপতে তাত অৱস্থান কৰিছিল বুলিয়েই সেই দুটি ফল আনি আমি যিটো এই দুৰ্গাৰ মূৰ্তি যিখন পূজাৰ হেৰিয়া কৰা হয়, মৃন্ময় মূৰ্তি কৰা হয়, এই মূৰ্তিৰ কাষত এটা কদলী কলগছ ৰামকল, সেই কদলীত সমস্ত এই নৱপত্ৰিকাবোৰ বান্ধি পেলাই তাত এটা কাপোৰ সুন্দৰ হেৰিয়া বুলি পেলাই মানে তিৰোতাৰ মূৰত ওৰণি লোৱা তেনেধৰণৰ কৰি সাজি লোৱা হয়। আৰু তাতে সেইটো হ'ল সেইটোৱে মূল দেৱী, মানে কলগছডাল ৰামকল, ৰামকল বুলি কোৱা হয়। গতিকে সেই আমাৰ এতিয়া ৰামকলটো সাধাৰণতে পোৱা নাযায়, যিকোনো কলেই দিয়া হয়। ঠিক তেনেকৈ কলটো আনি লৈ তাত কদলী তেনেকৈ ধান্য ষষ্ঠীৰ দিনাখন বোধন কৰি পেলাই বেল অনা হয়, আনি তাত নৱপত্ৰিকাভাৱে স্থাপন কৰি ৰাখিলে, আনি হৈৰাৰ দিনাখন সপ্তমীৰ দিনাখন এই এইটো দেৱীটোক বন ইয়ে কৰি পেলাই সজাই পেলাই তাক ৰখা হয়। হা, এই ধৰণৰ এইবোৰ আৰু সমস্ত শস্য দ্ৰব্যবোৰ কচুৰ পৰা আৰম্ভ কৰি কচু, হালধি, হা, অপৰাজিতা, লতা দি বেষ্টন কৰা হয়, হালধি সূতাৰে বেষ্টন কৰি লোৱা হয়। হা, ঔষধি গুণ আছে, তদুপৰি তেওঁ বিভিন্ন সময়ত সেই সেই ৰূপত তেওঁ মানে কচি ৰূপত তেওঁ কলা কচু ৰূপ ধাৰণ ৰূপ ধাৰণ কৰিছে, মানে একোটা শক্তি কচুৱে যুদ্ধ নকৰে। গতিকে কচুৰ গুণ যিটো আছে মানে কেনেকুৱা শক্তি আছে, সেই শক্তিৰ প্ৰতীকে হয় একোটা দ্ৰব্য তাতে ইয়ে কৰা হৈছে। গতিকে এই নৱপত্ৰিকা বান্ধি লৈ পেলাই তাত পূজা অৰ্চনা কৰা হয়, স্নান কৰা হয় আৰু সেইটো বোধন কৰা হয়। সেইদিনাখন সপ্তমীৰ দিনাখন প্ৰথমতেই সেইটো স্নান কৰি তাক পূজা তুজা কৰি তাৰ দেৱীৰ সেইটোৱে দেৱী মূল দেৱী সেইটো কৰা হয়। আৰু আমাৰ এইবিলাকত বহু জেগাতে মানে মৃন্ময় মূৰ্তি নকৰে সকলে এনেকুৱা, কিন্তু মৃন্ময় মূৰ্তি কৰাৰ প্ৰসংগ এইটোৱেই যে গৰুৰ পুৰাণত আমি মাটিৰ মূৰ্তি কিয় সাজু, মূৰ্তি ভাগৱতত আছে আঠ প্ৰকাৰৰ মূৰ্তিৰ কথা আছে। আঠ প্ৰকাৰৰ মূৰ্তিৰ ভিতৰত মাটিৰ মূৰ্তিটো এটা, প্ৰস্তৰৰ মূৰ্তি এটা, লৌহ মূৰ্তি, হা, এই ধৰণৰ মূৰ্তিবিলাকৰ ভাগ আছে। এতিয়া এই মূৰ্তি কিয় লাগে, হা, এই মূৰ্তি পূজা আমি কিয় কৰোঁ, যে তাতে গৰুৰ পুৰাণত ভগৱান শংকৰাচাৰ্যই ভাষ্যত তাতে তেওঁ এটা সুন্দৰভাৱে উদ্ধৃতি দিছে যে স্থিত্যৰ্থম মনস পূৰ্বম স্থূল ৰূপং বিচিন্তয়েত, যে পূৰ্বং মানে আদিতেই অৰ্থাৎ প্ৰাথমিক অৱস্থাতেই স্থিত্যৰ্থম মনস মনৰ স্থিতিৰ কাৰণে, মানে মনৰ একাগ্ৰতাৰ কাৰণে, মনৰ একনিষ্ঠতাৰ কাৰণে, কাৰণ মন আমাৰ বিক্ষিপ্ত, কেতিয়া বিষয় নানা ধৰণৰ বিষয় বাসনাত লিপ্ত হৈ থাকে, এতিয়া এই মনক নিয়ন্ত্ৰণ কৰাৰ কাৰণে, হা, স্থিতিৰ কাৰণে স্থূল ৰূপং বিচিন্ত, এটা স্থূল এটা ৰূপ হেৰিয়া কৰি পেলাই তাত তেওঁৰ ৰূপ চিন্তা কৰিব, বিচিন্তয়ে বিশেষণ চিন্তয়ে অৰ্থাৎ ধ্যান কৰিব, চিন্তা কৰিব।
তত্রতন নিশ্চলি ভূয় তেতিয়া মন তারপরা নিশ্চল হয়ে গেল অর্থাৎ মনের গতি রুদ্ধ হয়ে গেল মনের একনিষ্ঠতা আহিল তেতিয়া সুক্ষ্মে পি সমতাং ব্রজে তেওঁর মন সূক্ষ্মত সূক্ষ্মত যাব পৰা হল তে এই ধরনের গরুর পুরাণত ভগবান শঙ্করাচার্য তেওঁর ভাষ্যত এই উদ্ধৃতিটো দিছে গরুর পুরাণ হ্যাঁ অতি সুন্দর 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 আরো এটা কম যে সাংখ্য দর্শনত সাংখ্য দর্শনের এটা কথা উদাহরণ দিয়ে কৈছে যে যথা প্রাথমিক ধানুষ্ক প্রথম স্থূলং বিদ্যতি পশ্চাৎ সূক্ষ্মম যেনেক প্রথম ধনুর্বিদ্যা শিকারুজনে এটা স্থূল আকারত অভ্যাস করে লয় তত্র যেতিয়া স্থূল আকারত অভ্যাস করে করার পাছত যেতিয়া তেওঁ অভ্যস্ত হল তেতিয়া সূক্ষ্মে পি সমতাং ব্রজে তেতিয়া যি ঠাইতে সূক্ষ্মাতে সূক্ষ্মত শরণ নিক্ষেপ করবলে দিলেও তেওঁ শরণ নিক্ষেপ করবলে পারে তেতিয়ালে অর্থাৎ সূক্ষ্মাতে সূক্ষ্মত স্থর নিক্ষেপ করার পূর্বত কি করব লাগিব যে তেওঁ এটা স্থূল রূপ মানে শরণ নিক্ষেপ করার অভ্যাস করব লাগিব গতিকে এই ধরনের যে সাংখ্য দর্শনত উদাহরণ দিছে যে গতিকে এইভাবে আমার মূর্তির প্রয়োজন এই কারণে যে মন একনিষ্ঠতা লাগে হ্যাঁ কারণ ধ্যান করিম কাক ধ্যান করবলে লাগে ধ্যান মানে ধ্যান থৈ ধাতু হ্যাঁ অনাত প্রত্যেকের ধ্যান হয়েছে থৈ চিন্তনে থৈ ধাতু চিন্তন চিন্তন মানে কোনো একটা বস্তু যদি বিষয় না থাকে একটা বস্তু যদি বিষয় মানে অবলম্বন না থাকে তেতিয়ালে চিন্তার বিষয় হব নয় এটা যেনে এটু এটু মানু এই বলে কোয়ার লগে লগে তার মানুষটির আকৃতি প্রকৃতি এই গোটেখিনি মনলে আহিব এটু ব্যাঘ্র তার আকৃতি ব্যাঘ্র বলে কোয়ার লগে মানুষের আকৃতি আহিব নয় গতিকে এটা আকৃতি প্রকৃতি সমস্ত বিলাক অন্তরত আহিব এই অন্তরত সেই আকৃতি প্রকৃতিটি স্থিরভাবে লওয়ার কারণে আমার মূর্তির প্রয়োজন হয়ে পড়েছে হ্যাঁ স্যার এটা আমি কথা পাতি আছো দুর্গা পূজার দুর্গা দেবীর কথা নবদুর্গার বিষয়ে আমি নবদুর্গার কথা কই আছো মই বহুতে স্যার আমি এই নবদুর্গা যে নবদুর্গা কি যে এই সন্দীপ সুন্দরভাবে প্রথমতে তার দেবী স্তুতিতে দিয়া আছে যে প্রথমং শৈলপুত্রী ইতি দ্বিতীয়ং ব্রহ্মচারিণী তৃতীয়ং চন্দ্রগন্তে ইতি কুষ্মান্দেতি চতুর্থকম পঞ্চমম স্কন্দমাতেতি ষষ্ঠম কাত্যায়নী তথা সপ্তমম কালরাত্রিতি কালরাত্রিতি মহাগৌরীতি ষষ্ঠমম নবমং সিদ্ধিদাত্রিতি নবদুর্গা প্রকৃতি তাহা এই নটা হল দুর্গা এই প্রথমং শৈলীপুত্রী ইতি দেই মোর এই কিতাবখানত মই সনাতনে চিন্তন এখন আপোনাৰ কেতিয়া প্রকাশ হৈছিল স্যার বহুত 12 মানত 12 শৈলপুত্রী মানে হল কোনটো তিথিত করা হয়েছে আহিন মাহৰ শুক্লা প্রতিপদ আমার এই আরম্ভ হয়েছে হ্যাঁ আজি হল বোধহয় আজি দ্বিতীয় নেকি হ্যাঁ আজি দ্বিতীয় তৃতীয় হল কি আচ্ছা যে নক যে শৈল শব্দর অর্থ হল পর্বত আমার দেবীক শৈলজা শৈলপুত্রী হ্যাঁ পার্বতী কোয়া হয় পর্বতস্য অপত্যং স্ত্রী এটি পার্বতী অর্থাৎ পর্বতর কন্যা হিমালয়ের কন্যা গতিকে হিমালয়ের কন্যা হিসেবে সর্বপ্রথমে দেবীয়ে মূর্তি ধারণ করেছিল আর সর্বোত্তম ঐশ্বর্যবতী হয়েও ভক্তর অভীষ্ট ফলদানের উদ্দেশ্যে অতিশয় কঠোর তপস্যাত ব্রতী হয়ে থাকা দেবী দুর্গায় ভক্তর প্রতি কারুণ্য প্রকাশ করেছে অর্থাৎ এটা আমার কুমার সম্ভবত মহাকবি কালিদাসে কুমার সম্ভবত বর্ণনা করেছে যে উমা নাম হল উমা হ্যাঁ পার্বতী আছিল উমেতি মাত্রা তপসো নিষিদ্ধা পশ্চাৎ উমাখ্যাং সুমুখী জগাম হে তুমি মা তুমি তপস্যা নকরিবা মা এটি নিচে উ মা হে মা তপস্যা মা করু তপস্যা তুমি নকরিবা এনেভাবে কোয়ার কারণে তার নাম হল
উমা হ্যাঁ কিন্তু প্রথম শৈলপুত্রীটি আর শৈলপুত্রী হিসেবে সমস্ত ভক্তর অভীষ্ট সিদ্ধি করেছিল আর দেবী দুর্গা রূপে হ্যাঁ দেবী দুর্গার প্রথম হ্যাঁ কারুণ্যার অতি নিশমপি পুত্রিত্বম স্বীকৃতবতী ইতোহ ভক্ত বাৎসল্যম হ্যাঁ কিয়ৎ বরণনীয়ম ভগবত্যা ইতি কুর্মপুরাণে প্রসিদ্ধম কুর্মপুরাণত এই এইটো প্রসিদ্ধি আছে যে কারুণ্যাত অতি করুণ অর্থাৎ মনত করুণতা কারুণ্য আছে করুণ কারুণ্য কেতিয়া থাকে যে অতি নিচ ব্যক্তি সকল বা নিচ সকলের প্রতি যে অধর প্রতিও করুণা দেবীর অন্তরত হ্যাঁ কেতিয়া আমার মানুহ মনৰ মাজত কেতিয়া বিশেষ কাৰোবাৰ প্ৰতি এৰা আহিব পাৰে হ্যাঁ আহিব পাৰে আমি কঠোৰ হ'ব পাৰোঁ কিন্তু দেৱীৰ মনত কেতিয়াও তেনেকৈ সকলোৰে সমানভাৱে সেইকাৰণে তেওঁ বৰ অভয়মুদ্ৰা বৰমুদ্ৰা ইত্যাদিৰ দ্বাৰা তেওঁ ভক্তসকলৰ অভীষ্ট সিদ্ধি কৰে কুৰ্মপুৰাণত সুন্দৰ হৈছে কাৰুণ্য বসাদ অতি নিশমপি পুত্ৰিত্বম স্বীকৃতবতী হ্যাঁ যে তেওঁ মানে তেওঁৰ কাৰণ্য বসত হ্যাঁ হৈও তেওঁ পুত্ৰিত্ব স্বীকৃতবতী তেওঁ নিজকে পুত্ৰিত্ব স্বীকাৰ কৰি লৈছিল আৰু এই হিচাপে তেওঁ ভগৱত্যা ইতি কুৰ্মপুৰাণে প্ৰসিদ্ধম দ্বিতীয়তে হ'ল ব্ৰহ্মচাৰিণী হ্যাঁ দ্বিতীয় তিথিটো দ্বিতীয় হ'ল ব্ৰহ্মচাৰিণী তে এই ব্ৰহ্ম সচ্চিদানন্দ ৰূপম তৎ হ্যাঁ সাৰয়িতুং প্ৰাপয়িতুং শীলমস্যা অর্থাৎ যেবীয়ে হ্যাঁ ব্রহ্ম সচ্চিদানন্দময় রূপ পরমানন্দ প্রাপ্ত পাবর কারণে আচরণ করেছিল প্রাপ ইটুং পাবলৈ হ্যাঁ যিজনে বিচারিছিল সা ব্রহ্মচারিণী ব্রহ্মরূপা ইত্যর্থ তেওঁ হল ব্রহ্মচারিণী গতিকে এই দ্বিতীয় রূপ হল ব্রহ্ম শব্দর অর্থ হল সৎ আর চিত আনন্দময় তাক পাবলৈ বিচৰাই হৈছে যাৰ স্বভাৱ যিজনৰ স্বভাৱ হ'ল যে সৎ সত্যক পাবলৈ সৎ চিত অন্তৰত শুদ্ধ চিত অন্তৰত যাক সৎ আনন্দময় পৰম ব্ৰহ্মক পাবলৈ যি বিচাৰে পোৱাই দিবলৈ বিচাৰে এই হৈছে যাৰ স্বভাৱ তেওঁ হ'ল ব্ৰহ্মচাৰিণী আৰু তেনে স্বভাৱ বিশিষ্টা দেৱী গতিকে তেওঁ ব্ৰহ্মচাৰিণী তৃতীয় হ'ল চন্দ্ৰ ঘণ্টা দেৱীৰ হস্তগত ঘণ্টাত চন্দ্ৰৰ অৱস্থান অথবা চন্দ্ৰৰ দৰে নিৰ্মল ঘণ্টা যাৰ হাতত অথবা চিত্ৰত আনন্দদায়িনী দেৱী চন্দ্ৰ ঘণ্টা চন্দ্ৰতকৈ অতি হয় লাৱণ্যৱতী দেৱী দুৰ্গা হা গতিকে এইটো হ'ল তৃতীয় চন্দ্ৰ ঘণ্টা চতুৰ্থ হ'ল কুষ্মাণ্ড কুষ্মাণ্ড কুষ্মাণ্ডেই যে চতুৰ্থখন চতুৰ্থ দেৱী হ'ল কুষ্মাণ্ড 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 অতিশয় অকু হ্যাঁ দিয়া হৈছে যে অতিশয় অসহনীয় দুঃখ দুঃখ সহন করা না যায় সহ্য করিব নোৱাৰি এনেকুৱা বেদনাময় সংসাৰৰ যিজনাৰ উদৰত অর্থাৎ যিয়ে আধ্যাত্মিক আধিভৌতিক আৰু আধিদৈৱিক ত্ৰি এই প্ৰবৃতি ত্ৰি তাপ উদরস্থ করে তাক হজম করা এই তিনটা প্রকার তাপকে যিজনে নিয়ন্ত্রণ করে হ্যাঁ জীবক দুঃখ মুক্ত করে এই কারণে তেওঁ নামে তেওঁ কু অভিপ্রায়বোৰ নাশ করে দিয়ে সেইটোৱে হল তেওঁ দেবী কুষ্মাণ্ড মানুহ জীব জগত তিনিটা ইয়ে আছে এটা হল আধ্যাত্মিক আধিভৌতিক আৰু আধিদৈৱিক এই তিনি প্রকার দুঃখকে আমি সকলেই ভুগি থাকো সাংখ্য দর্শনত প্রথম কারিকাতে আছে যে দুঃখ ত্রয়াভিঘাতা জিজ্ঞাসা তিনি প্রকার দুঃখর দ্বারা অভিজ্ঞত হওয়ার কারণে আমার প্রশ্ন জাগৃত হয়েছে যে এনেকে দুঃখর পরা কেনেকে মুক্তি লাভ করা যায় গতিকে এই তিনি প্রকার দুঃখ যিজনাই উদরস্থ করেছে অর্থাৎ যিজনাই তাক আয়ত্ত করেছে নিয়ন্ত্রণ করিব পারিছে সেই দেবীজনী হল কুষ্মাণ্ড চতুর্থ রূপ হ্যাঁ গতিকে কুৎসিত উষ্মা হ্যাঁ সন্তাপ সন্তাপ তাপত্র রূপ যস্মিন সংসারে হ্যাঁ সসংসার অন্ধে মাংসপেশ্যাম উদর রূপায়াং যস্যা যিজনার উদর রূপত অথবা মাংসপেশীর উদর রূপতে গোটেইখানি নিয়ন্ত্রণলৈ আহিছে সেইজনাই হল সাংসারিক গোটেই সময় সেইজনে হল
কুষ্মাণ্ড। হ্যাঁ, গতিকে ত্রিবিধ তাপ সংযুক্ত সংসার ভক্ষণ কর্তি। হ্যাঁ, তিনি প্রকার তাপ হ্যাঁ সংযুক্ত যে আমার সংসারখন, এই সংসারক যিজনাই ভক্ষণ করে মানে হজম করে পেলায় নিয়ন্ত্রণ করে, নিয়ন্ত্রণ কর্তৃ সেইজনে হল কুষ্মাণ্ড। হ্যাঁ, আর পঞ্চম স্কন্ধ মাতে এটি, হ্যাঁ পঞ্চম হল ভগবতীর বীজর পরা উৎপন্ন হওয়া হেতুকে তেওঁ স্কন্ধ সংখ্যা সংজ্ঞা পালে ভগবান সনত কুমার স্তম স্কন্ধ ইতি আসক্ষতে, সনত কুমারকে স্কন্ধ বলে কোয়া হয়। গতিকে এই হল স্কন্ধ, হল চতুর্থ স্কন্ধ মাতা, তার মাতৃ হল এই যে দেবী। গতিকে তেওঁ অর্থাৎ ব্রহ্মার পুত্র সনত কুমারে কার্তিকের নাম স্কন্ধ বলে উল্লেখ করেছে। আচ্ছা, স্কন্দয়তি সৌসয়তি দৈত্যান, কিয় হল যে স্কন্দয়তি মানে সৌসয়তি যে শোষণ করে নিয়ন্ত্রণ করে দৈত্যান কাক দৈত্যবিলাকক অসুরবিলাকক, ইতি বুৎপত্তি এই বুৎপত্তি অনুসারে দৈত্যহন্তা কার্তিকেয়ক স্কন্দ নামেরে আখ্যায়িত করা হয়েছে। হ্যাঁ, এই অসুর নিহন্তা অসীম শক্তি সম্পন্ন দেব দেব সনপতির মাতৃ হল হিসাবে দেবী স্কন্দ মাতা নামেরে সম্পূজিত হয়ে আছে। ষষ্ঠী হল কাত্যায়নী। হ্যাঁ, কাত্যায়ন মানে অসুরবিলাকর কাত্যায়নের রূপতে হীরক মহিষাসুর বধ করেছে। অসুরের যেটা অত্যাচার আহিল, দেবতাবিলাক অতিশয় অতিষ্ঠ হয়ে পড়লে, তেতিয়া ইয়ে করলে যে দেবী শক্তি যদি ইরা নহয় বধ করব নয়, তেতিয়া সমস্ত দেবতাবিলাকর আহ্বায়নত কাত্যায়নের ঋষির ইয়েতে আহি জন্মগ্রহণ করলে আর তাতে থাকিল, আর কাত্যায়নত তাতে পালিত হয়ে থাকার কারণে নাম পালে কাত্যায়নী। হ্যাঁ, ষষ্ঠী আমার এনেই মেইন পূজাটো ষষ্ঠীর পরাই তো আরম্ভ আরম্ভ মেইন পূজা ষষ্ঠীর পর আরম্ভ হয়। গতিকে তারপর আহিব সপ্তমী। সপ্তমী মানে দেবীর সপ্তম রূপ। সপ্তম রূপ এটা কাত্যায়নী যে দেব কার্যার্থম কাত্যায়নাশ্রমে দেবতা সকলের কার্যর সিদ্ধির উদ্দেশ্যে কাত্যায়ন ঋষির আশ্রমত আবির্ভূতা তিন কন্যা তেন কন্যাত্বেন স্বীকৃতা, আর কাত্যায়নের দ্বারা কন্যা হিসেবে স্বীকৃতি হয়েছে পাইছিল এই কারণে কাত্যায়নী নাম ভগবত্যা, এই কাত্যায়নী নাম পাইছিল। অশ্যা নিয়ন্ত্রক কুমারিত্বেন প্রতি অনধীনতয়া স্বতন্ত্রত্বম, কি সুন্দর কথা যে সন্ধির তত্ত্ব প্রকাশিকা টিকা কোয়া হয়েছে যে কুমারী। হ্যাঁ, কুমারী মানে কোনো স্বামীর দ্বারাই স্বামীর অধীন নহয়। হ্যাঁ, গতিকে পতি অনধীনতয়া তারমানে কোনো স্বামী বা পতির অনধীন হিসাবে স্বতন্ত্রত্ব যত যিজনের স্বতন্ত্র শক্তি সম্পন্না কারো অধীন নহয় সেনেকা দেবী হল তোমার কাত্যায়নী। গতিকে অশ্যা নিয়ন্ত্রক কুমারিত্বেন পতি অনধীনতয়া স্বতন্ত্রত্বম, এই বলে পেলাই সন্ধির তত্ত্ব প্রকাশিকা তত্ত্ব টিকাত ব্যাখ্যা করেছে। দেবতার কার্য সম্পাদনের কারণে কাত্যায়নের আশ্রমের আবির্ভূতা কন্যাজনীক নিজের কন্যা হিসেবে মানি ললে মুনি কাত্যায়নে, সেয়ে ভগবতীয় কাত্যায়নী নাম পালে। দেবী কাত্যায়নী কুমারী হয়ে থাকিল, স্বামীর অধীনলে নগল, থাকিল সর্বদা স্বতন্ত্র হই। বামন পুরাণত দেবী কাত্যায়নী নামেরে বর্ণিত হয়েছে। মহিষাসুরক বধ করবলে দেবতা সকলে উপায় বিচারিলে, মহিষাসুরের প্রতি অতিশয় ক্রোধান্বিত হয়ে উঠিল দেবতা সকলের কোপত জন্ম হল এক দেব তেজ সম্ভূত কন্যার, এইটো তো কন্যার দেবতা সকলের শক্তির একীভূত হয়ে শক্তির একটা কন্যার আবির্ভাব হল, আহি কাত্যায়নের ঋষির আশ্রম পালে আর তাতে লালিত পালিত বর্ধিত হল। হ্যাঁ, ঋষি কাত্যায়নের আশ্রম বর্ধিতা কন্যা কাত্যায়নী, কাত্যায়নের অধীনত হওয়ার কারণে তাতে আহি কন্যা জন্ম পালে দেবতা সকলের, সমস্ত দেবতা সকলের শক্তির পর
পাই পেলাই তেওঁ কাত্যায়ন ঋষিৰ আশ্ৰমত আহিল। কাত্যায়ন ঋষিৰ আশ্ৰমত তেওঁ লালিত পালিত বৰ্ধিত হ'ল। সেইকাৰণে কাত্যায়নেশ্যা প্ৰতিমীন তেজসা মহৰ্ষিনা তেজ উপাকৃত তেন সৃষ্টেন তেজসা বৃত জল প্ৰকাশাৰ্ক সহস্ৰতুল্যম। যে সহস্ৰ সূৰ্যৰ দৰে তেওঁ তেজস্বী এনেধৰণৰ দেৱী তেওঁ হ'ল। তস্মাৎ জাতা তৰলায়তাক্ষী কাত্যায়নী যোগ বিশুদ্ধ দেহা, যোগ বিশুদ্ধ দেহা, এইটো বামন পুৰাণৰ সন্দৰ্ভত কোৱা হৈছে। গতিকে এইটো হ'ল ষষ্ঠ কাত্যায়নী গ'ল। আহিলে সপ্তম কালৰাত্ৰি। কালৰাত্ৰি সমস্ত জীৱজগত কালতে উৎপন্ন হয়। কাল মানে সময় হয় আৰু কাল মানে হ'ল বিনাশ মৃত্যু। হা, ভাষা পৰিচ্ছেদ তোমালোকে পঢ়িছা নিজ ভাষা পৰিচ্ছেদত, হা, জন্যানাম জনক কাল জগতাম আশ্ৰয় মত। সমস্ত উৎপন্নশীল বস্তু কালক আশ্ৰয় কৰি উৎপন্ন হয় আৰু কালক আশ্ৰয় কৰি তাৰ বিনাশ হয়। গতিকে এইকাৰণে কাল, হা, এই কালৰাত্ৰি বুলি তেওঁ কোৱা হৈছে। সপ্তমম কালৰাত্ৰিটি সমস্ত জীৱজগত কালত উৎপন্ন আৰু কালতে লয়প্ৰাপ্ত হয়। সকলো জীৱৰ নিয়ন্ত কালৰো বিনাশ হয় ৰাত্ৰিত, কালৰ বিনাশ হয় ৰাত্ৰিত। সেই ৰাত্ৰি প্ৰলয় ৰূপা সৃষ্টি সংহাৰ হেতু ভূতা ৰাত্ৰি চাটো কাল সংহাৰ মৰণং তদুপলক্ষিতা ৰাত্ৰি কল্পান্ত ৰাত্ৰি ইত্যৰ্থ ইতি দেৱী মহাত্মৱতী কায়াং বিদ্যা বিনোদ চব কৈছে। যে কাল মানে কি, সৃষ্টি সংহাৰ ৰূপাভূতা ৰাত্ৰি চাটো কাল সংহাৰ, কাল মানে হ'ল সংহাৰ, সেইটো হ'ল সংহাৰ, সেইটো ভূতা, সংহাৰৰ কাৰণ হ'ল ৰাত্ৰি, সেই ৰাত্ৰি হ'ল মৰণং তদ উপলক্ষিতা ৰাত্ৰি কল্পান্ত ৰাত্ৰি ইত্যৰ্থ, ৰাত্ৰি এটা কল্পান্ত ৰাত্ৰি। গতিকে এইটো কোৱা হ'ল যে কালৰাত্ৰি দুৰ্গা পূজাত তেওঁ কোৱা হৈছে কালৰাত্ৰি দুৰ্গায়া শক্তি বিশেষ। কালৰাত্ৰি মানে হ'ল দুৰ্গাৰ এটা শক্তি, সংহাৰৰ অৰ্থে দেৱী কালৰাত্ৰি ৰূপে পৰিচিতা। চা দুৰ্গা শক্তি বি স্বাৰ্ধ কা সিং ৰক্ষতি সৰ্বত, তা প্ৰয়ত্নেন সংপূজ্যা কালৰাত্ৰি মুখা নৰৈ। কাশী খণ্ডত কোৱা হৈছে চা দুৰ্গা শক্তি ভি স্বাৰ্ধম, সেই দুৰ্গাই শক্তিৰ সৈতেই কাশিং ৰক্ষতি সৰ্বত, সমস্ত শক্তিৰ ফলতে দ্বাৰাই তেওঁ কাশীক অৰ্থাৎ আমাৰ যিটো বহীবোৰ তেওঁ ৰক্ষা কৰিছিল, তা প্ৰয়ত্নেন সংপূজ্যা, এতিয়া সেই দেৱী অতি যত্নপূৰ্বক তেওঁক পূজা কৰা উচিত। কালৰাত্ৰি মুখা নৰৈ, তেওঁ কালৰাত্ৰি ৰূপা মানুহে তেওঁক পূজা কৰিছে সমস্ত বিপদ আপদৰ পৰা অথৰাহীৰ পৰা ৰক্ষা পোৱাৰ উদ্দেশ্যে। দেৱী দুৰ্গাই শক্তিৰ সহযোগত সকলো প্ৰকাৰে কাশীক ৰক্ষা কৰিছিল আৰু সেই কালৰাত্ৰিমুখী দুৰ্গা মানৱৰ দ্বাৰা অতি যত্নপূৰ্বক সম্পূজিত হৈ আছে। সপ্তম তাৰপিছতে আহিল অষ্টম, ষষ্টমম মহাগৌৰীতি, মহাগৌৰীতি ষষ্টমম, মহাগৌৰী হ'ল তেওঁৰ অষ্টম ৰূপ। দেৱী মহাগৌৰী নামেৰেও কীৰ্তিত হৈছিল। দেৱী পুৰাণত উল্লেখ আছে যে হিমালয়ৰ কন্যা দেৱী পাৰ্বতী জন্মতেই কৃষ্ণ বৰ্ণৰ আছিল, কলা, পাৰ্বতী কলা, শিৱৰ তাৎচল্য কৰিছিলে। গতিকে দেৱী কৃষ্ণবৰ্ণ আছিল, হা, তেতিয়া তেওঁৰ নাম পাইছিলে কালী। হা, পিছত তপস্যাৰে গৌৰবৰ্ণ লাভ কৰি তেওঁ হৈ গ'ল গৌৰী। সূৰ্য আৰু চন্দ্ৰৰ পূৰ্ণ জ্যোতিৰে জ্যোতিষ্মতি হোৱাৰ বাবে দেৱী গৌৰী বা মহাগৌৰী। পূৰ্ণ সূৰ্যেন্দুবৰণ আভা, হা, যে একদম পূৰ্ণিমাৰ জ্যোতিৰ দৰে, হা, তেওঁ ইয়াৰ পৰা সুন্দৰ আলোক পোহৰ পোৱা অত গৌৰীতি শাস্ত্ৰিতা দেৱী পুৰাণত তেওঁক এইকাৰণে গৌৰী বুলি কোৱা হৈছে। আৰু নৱম হ'ল সিদ্ধিদাত্ৰীতি, হা, যে মানৱ জীৱনৰ সাধকসকলে উপাসকসকলে কি বিচাৰে,
যে উপাসনাত সিদ্ধি লাভ বিচাৰে, গতিকে সিদ্ধি যদি নহয় তেতিয়াহ'লেতো উপাসনা মানুহে নকৰিবই। যেনেকে বশিষ্ঠই উপাসনা কৰিছিল, বিশ্বামিত্ৰই উপাসনা কৰিছিল, কৰি কৰি যেতিয়া গায়ত্ৰী দেখা নিদিলে, তাৰাই দেখা নিদিলে, বশিষ্ঠই তাৰাক অভিশাপ দিছে, অভিশাপ দিলে তাৰাৰ নিষ্ফল হৈ যাব। তেতিয়া তাৰাই অনুনয় বিনয় কৰিলে, কৰাৰ পিছতে যিয়ে তেওঁ বা গায়ত্ৰী অনুনয় বিনয় কৰিলে, কৰাৰ পাছতে ক'লে যে যিয়ে তেওঁৰ অভিশাপ এই বাক্যটো পাঠ কৰিব তেতিয়া তেওঁৰ ফলৱৰ্তী হ'ব। গতিকে অভিশাপ দিছিলেগে যে সাধনাত সিদ্ধি লাভ নহ'লে তেতিয়াহ'লে অভিশাপ দিয়া হয় যিয়ে দেৱতাবিলাকে। গতিকে এই সিদ্ধি পোৱাৰ কাৰণে যিজন যিজনা দেৱীয়ে সাধকসকলক উপাসকসকলক সিদ্ধি প্ৰদান কৰে তেওঁ হ'ল সিদ্ধিদাত্ৰী। সিদ্ধিদা মানে হ'ল মুক্তিদা, মুক্তিদাত্ৰী। মানৱে পৰ্যায়ক্ৰমে বিভিন্ন অৱস্থা অতিক্ৰম কৰি আহি শুদ্ধ সত্য জ্ঞানপুষ্ট সাধনময় জীৱন গঢ়িবলৈ সনাতনীয় সমাজত সৰ্বত্ৰ দেৱবুদ্ধি জাগ্ৰত কৰাৰ উজ্জ্বল দৃষ্টান্ত হ'ল নৱদুৰ্গা আৰু নৱপত্ৰিকা। নৱপত্ৰিকা নবিধ উদ্ভিদ। অকণমান আগত তুমি প্ৰশ্ন কৰিছা যে নৱবিধ, এই নৱদুৰ্গাৰ অৱস্থান ৰম্ভা হ'ল কদলী, এই কদলী বৃক্ষ কলগছ, ইয়াৰ অধিষ্ঠাত্ৰী দেৱতা হ'ল ব্ৰহ্মাণী। দেৱ ব্ৰহ্মাণী আমি প্ৰত্যেককেইটাৰ সেনেকৈ পূজা হয়, ঠেন আছে, পূজা কৰা হয়। আৰু কচুৰ অধিষ্ঠাত্ৰী, কচু দিয়া হয় কলা কচু, এই কচুৰ অধিষ্ঠাত্ৰী দেৱতা হ'ল কালিকা। হা, আৰু হৰিদ্ৰা হালধিৰ অধিষ্ঠাত্ৰী দেৱী হ'ল উমা। জয়ন্তী, জয়ন্তী ফুল এটা আছে, এই জয়ন্তীৰ অধিষ্ঠাত্ৰী দেৱতা হ'ল কাৰ্তিকী। আৰু বেল দিয়া হয়, বেলৰ অধিষ্ঠাত্ৰী দেৱা দেৱতা হ'ল শিৱা। দাৰিমৰ অধিষ্ঠাত্ৰী দেৱতা ৰক্তদন্তিকা। অশোকৰ অধিষ্ঠাত্ৰী হ'ল শোকৰহিতা, অশোক বুজি আমাৰ দিয়া হয়, এই শোকৰহিতা সমস্ত শোকটো তেওঁ দূৰ কৰে। আৰু মানকচু দিয়া হয়, কলা কচু আৰু মানকচু। মানকচুৰ অধিষ্ঠাত্ৰী দেৱতা হ'ল চামুণ্ডা। আৰু ধানৰ অধিষ্ঠাত্ৰী দেৱী হ'ল লক্ষ্মী। গতিকে এই সমস্ত দ্ৰব্যই একোটা শস্যই একোটা সম্পদৰ অধিকাৰী, শক্তিৰ অধিকাৰী, একোটা সম্পদৰ অধিকাৰী। তাৰ প্ৰতীকী হিচাপে এই দেৱতাক অৰ্পণ কৰোঁ। গতিকে নৱপত্ৰিকাৰ পৃথক পৃথক ধ্যান আছে, এই ধ্যান লৈ দুৰ্গা পূজাৰ সময়ত পূজা কৰা হয়, বদন আমন্ত্ৰণৰ অধিবাসৰ দিন ইত্যাদি। আচ্ছা, নৱ পত্ৰিকা বা চিহ্নই নৱ দুৰ্গা ঐ নম। আমি দেৱীৰ নটাৰ ৰূপৰ আমি ছাৰ এইখিনিতে গম পালোঁ নহয় জানো। এতিয়া আমি ছাৰ এই দেৱী পূজাৰ যিখিনি বিতৰ্ক আছে, মহাস্নান লৈ এটা দ্ৰব্যত খুব বিতৰ্ক হয়। আমাৰ মানে ই জনা বুজাৰ ভিতৰতো এই বিতৰ্ক হয়। এটা হ'ল দুৰ্গা পূজাত এটা ই আছে, বিশ্বাদাৰৰ মাটি বুলি পেলাই লাগে, এই মাটি লাগে। এতিয়া এই আমাৰ সাধাৰণতে এইটোৰ অৰ্থ কৰা হ'ল যিবিলাক পতিতালয়ৰ মাটি অনাৰ কথা। এই লৈ পেলাই বাংলাত এখন উপন্যাস হৈছে, উপন্যাসখনৰ এজন এখন কলেজৰ অধ্যক্ষই পূজা পাতিব। আৰু তেওঁ খুব নৈষ্ঠিকভাৱে নৈষ্ঠিক পূজাৰীক মাতিছে, পূজা হ'ব। তেওঁ আহোঁতে তাৰপিছতে পূজাৰীক ই কৰিলে বোলে ঠিক আছে, মই এটা বস্তু পোৱা নাই, হা, যে এনেকৈ বিশ্বাদাৰৰ মাটি এইটো পোৱা নাই, গতিকে এইটো পালে মই পূজা কৰিম। তাৰপিছত যাই পেলাই এদিন তেওঁ গ'ল, ক'লে যে হয় মোৰ ঘৰতে মোৰ ছোৱালী এনেকৈ এনেকৈ দুশ্চৰিত্ৰা ওলাই যায়, গতিকে মোৰ ঘৰতে আছে মাটি এই বুলি পেলাই তাৰ অৰ্থতে সেইটো কৰি ল'লে। উপন্যাসখন মানে এটা বিভ্ৰান্তিজনক উপন্যাস হয়, সেইখন হৈছে। আনকি সেইটো মই এই বৰ্ধমান ইউনিভাৰ্চিটিৰ দৰ্শনৰ অধ্যাপিকা এজনী, তেওঁ আগৰতলাত যাই পেলাই মই গৈছিলোঁ, মই তেতিয়া বিশ্ব হিন্দু পৰিষদৰ সভাপতি, মোক লৈ গৈছিলে। তাত গৈ মই ভাষণ দিয়া তেতিয়া আমাৰ তাতে জানিবাই তাতে এই দেহ আছে, এই সীতাৰা, সীতানাথ দে, ডক্টৰ সীতানাথ দে। তেতিয়া তেওঁ দাদা এইটো কি কথা, তেওঁ কৈছে যে হিন্দুৰা বেশ্যাকে যত সন্মান দিয়েছে
আন কাউকে দেয়নি, কেননা দুর্গ পূজায় বেশ চাদ্দারের মাটি না হলে হয় না। এই ধরনের কথা এতিয়াও হয়তো বট সেনেকুৱা চলি আছে, শিল্পীবিলাকেও তাৰ মাটি নানিলে বোলে মূৰ্তিয়ে নকৰে। এতিয়াও পূজাত এইটো কৰে নক, আমি মোৰ কিতাপখনতো উল্লেখে কৰিছো যে এই বস্তুটো ভুল, এই বস্তুটো ভুল যে ইয়াতে বিশ্বাসী বেছে ভৱ হা বেছে বেছে ৰূপ যৌৱন ৰূপ লাৱণ্য বস্ত্ৰ অলংকাৰেৰে সুশোভিতা যিজনী হা সেইজনীকে বিশ্বাস বুলি হয়। এইটো কাৰণ যে যিজনা এতিয়া মানৱৰ ৰূপ কিমান দিন, মানৱৰ ৰূপটো অস্থায়ী ৰূপ, এতিয়াকে বিশ্বাস কোন হ'ব যে যিজনা অনন্ত যৌৱনৱতী অনন্ত ৰূপৱতী যাৰ অলংকাৰ বস্ত্ৰ ইত্যাদিৰ উপৰিও যিজনৰ অনন্ততাৰ ৰূপ যৌৱনৰ অন্ত নাই সেইজনীকে বিশ্বাস বুলি কোৱা হয়। এইকাৰণে গুপ্ত সাধন তন্ত্ৰত এইভাৱে উল্লেখ কৰিছে যে এবং বিদা ভৱেদ বিশ্বা নভিষ্যা কুলতা ভৱে কুলতা প্ৰিয়ে কুলতা সংগমাত দেৱী ৰৌৰৱ নৰকং ব্ৰজেত। আকৌ কাৰোবাৰ শ্লোকটো কৈছোঁ যে এবং বিদা ভৱেদ বিশ্বা নবিশ্বাস কুলতা প্ৰিয়ে, হে প্ৰিয়ে কুলতা ব্যভিচাৰী নীতিৰতাক বিশ্বাস বুলি ইয়াত কোৱা হোৱা নাই, ভুল বুজে কোন চাক্তাভিষিক্তা যা দেৱী চা বিশ্বাস প্ৰবিদীয়তে, শক্তিৰ অধিষ্ঠাত্ৰী যিবিলাক দেৱী যেনে কালি তাৰ আমাৰ ভুৱনেশ্বৰী, সেই সিদ্ধপীঠৰ মাটি আনিব লাগে দেই, এই সিদ্ধপীঠৰ মাটি আনি তাৰ পৰাহে সেইটো মহস্থানত দিয়া হয়। এইটো সাধাৰণ কথা যে এনেকুৱা কলুষিত জাগাৰ পৰা মাটি আনি পেলাই যিকোনো মাটি আনিলে আমি এতিয়া গোমূত্ৰ আনো, গোমূত্ৰৰ কিমান উপকাৰ, গোময়ৰ কিমান উপকাৰ, কেনেধৰণৰ গৰুৰ মূত্ৰ আনিব, বেমাৰী গৰুৰ মূত্ৰ আনিলে নহ'ব, মানে ৰুগ্ন ইয়াত দমৰা গৰুৰ গোবৰ আনিলে নহ'ব, মূত আনিলে নহ'ব, সেইটো অনাৰ পদ্ধতি হৈছে মাটিত পৰিলে নহয় হা তাক হেৰিয়া কৰি পেলাই আনিব, সি অকণমান লাৰি দিলে সি পেচাব কৰি দিয়ে, সেই পেচাবটো দমৰা গৰু যিবিলাকৰ ইয়াটোৰ পেচাবত অন্যান্য বস্তুৰ সংমিশ্ৰণ আহিব পৰা হোৱা নাই হা সেনেধৰণৰ গৰুৰ মূত ল'ব, তেনেকৈ গোবৰো ল'ব, তেনেকৈ এতিয়া গোহালিৰ পৰা অনেকক্ষণ আগতে ইয়া কৰি থোৱা গোবৰ আনি পেলাই অকণমান গোমূত গোবৰ লাগে সেইবিলাক আনিলে, গোবৰৰ পৰা ৰাস্তাৰ পৰা গোবৰ, সেই গোবৰ দি আমি নিদিওঁৱেই, আমি ময়ো পূজা কৰিছিলোঁ বহু বছৰ, আমি সেই গোবৰে নিদিওঁ, কাৰণ যে গোবৰটো এইটোতো বীজাণু আহিল হা আৰু বহু আগতে কৰি থোৱা সেইটোতো দেখোঁতেই হ'ব বীজাণু আহিবই, গতিকে সদ্য আকৌ যিবিলাক দুগ্ধ গাখীৰ খাই থকা দমৰা গৰু হা তাৰমানে অন্যান্য তাৰ যৌৱনৰ হেৰি অহা নাই সেনেকুৱা গৰুৰ গোবৰ অকণমান আনিব এটা বুটৰমান হা আনিলে, আৰু তেনেকৈ গোমূত্ৰ আনিব, গোমূত্ৰ গ্ৰহণৰো পদ্ধতি আছে, যেতিয়া গোটেই আমাৰ আৰ কে পুৰম কলি দিল্লীত আমাৰ বিশ্ব হিন্দু পৰিষদৰ কাৰ্যালয় তাতে আমাৰ গোমূত্ৰ গ্ৰহণ কৰা ইয়ে কৰে যে গৰুৰ প্ৰথম যিটো পেচাব এৰি দিয়ে সেই পেচাব লোৱা নহয় আৰু দ্বিতীয় মাজৰ ভাগৰ পেচাব লোৱা আৰু শেষত যে চিপি চিপি এৰি দিয়ে সেইটো লোৱা নহয়, গতিকে এই ধৰণৰ গোমূত্ৰটো মহাস্নানত ব্যৱহাৰ কৰা হয় আৰু এই মাটিটোৱে যে সিদ্ধপীঠ যিবিলাক চাক্তাভিষিক্তা যা দেৱী চা বিশ্বাস প্ৰবিধীয়তে, শক্তিৰ অধিষ্ঠাত্ৰী যিজনা দেৱী কালী তাৰা ভুৱনেশ্বৰী প্ৰভৃতি দেৱী, সেই দেৱীৰ সিদ্ধপীঠৰ মাটি গ্ৰহণ কৰিব, ওপৰৰ মাটি পেলাই দিব লাগিব কিছু, কাৰণ মানে ঠোক একাৰ পেলাব খোজকাঢ়ি গৈছে, গতিকে তাৰ মাটি পেলাই দি তাৰ ভিতৰত অভ্যন্তৰৰ মাটি আনিব, আনি পেলাই সেইটো মহাস্নানত ব্যৱহাৰ হ'ব, গতিকে মহাস্নানটো দেৱীৰ মহাস্নানত ইমান দ্ৰব্যবিলাক ঔষধি দ্ৰব্য যেনেকৈ ঘিঁ থাকিব, সমুদ্ৰৰ পানী থাকিব, গংগাৰ পানী থাকিল, এনেধৰণৰ হেৰিবোৰ তীৰ্থস্থানবিলাকৰ পানী আনি তাৰপিছতে আমাৰ কুঁহিয়াৰৰ ৰস, নাৰিকলৰ পানী, অগৰু এই সমস্তবিলাক দ্ৰব্যৰ দ্বাৰাই তাক স্নান কৰা হ'ব, গতিকে এই সমস্ত দ্ৰব্য তাত ঔষধি দ্ৰব্য আৰু এইবিলাকৰ সংমিশ্ৰণত সি এটা পৰম ঔষধত পৰিণত হয়, সি কেতিয়াও মানুহক
জীৱক বা ইয়াতে কেতিয়াও অনিষ্ট সাধন নকৰে গতিকে মহাস্নানটো সকলে খাবলৈ বিচাৰে আমি গতিকে সকলে মহাস্নান পূজাৰ মহাস্নানটো তাৰ হালধি দিয়া হয় তেল দিয়া হয় হালধি তেল ঘি দৈ এঁৱ গাখীৰ দৈ গাখীৰ কুঁহিয়াৰৰ ৰস নাৰিকলৰ পানী এইবিলাক দিয়া হয় তাৰ ভিতৰত মানে অতি বিতৰ্ক হয় বিশ্বদৰৰ মাটি বুলি পেলাই মোৰ এই কিতাপখনত আছেই যে ইয়াতে দুৰ্গা পূজাৰ এই দুৰ্গা পূজাৰ মহাস্নান আৰু এই বুলি পেলাই ছাৰ দুৰ্গা পূজাৰ লগত সন্ধি পূজা আৰু অপৰাজিতা পূজাৰ কথাও আছে কৈছোঁ কৈছোঁ মই এইটো কৈ দিওঁ ইয়াতে আছেই আচ্ছা যে এতিয়া দুৰ্গা পূজাৰ লগত আমাৰ সম্পৰ্ক হ'ল যে সন্ধি পূজা যে এইটো প্ৰথমে কোৱা হৈছে যে ৰাৱণক বধ কৰাৰ এই চহিৰাৰ পৰা তেওঁৰ যুদ্ধ যি চলি থাকিলে এই যে ৰাৱণৰ সিহঁতে ৰামৰ অস্ত্ৰত আহি দেৱীৰ প্ৰৱেশ ঘটে হা দিনাখন এই কি অষ্টমীত অষ্টমীত গতি নৱমীত তেওঁৰ দুৰ্গা তেওঁৰ অস্ত্ৰত দেৱীৰ অৱস্থান হয় হয় সন্ধি পূজা এই সন্ধি পূজাত হা তাত দেৱীৰ একদম মূৰ্ত তাত প্ৰকাশ হয় আৰু সেইকাৰণে সন্ধি পূজাটো অত্যন্ত ফলৱতী খুবেই ফল সন্ধি পূজাত যিসকলে ইতিমধ্যে মই কেইবাজাগতো আমি পাইছোঁ তেনেকুৱা সন্ধি পূজাত যিবিলাক মোৰ বুলি আমাৰ ওচৰতেই বাৰ তেৰ বছৰ ধৰি ল'ৰা ছোৱালী নাই সন্ধি পূজাত আহি চাকি জ্বলালে এশ আঠটা চাকি জ্বলালে পূজা সৎকাৰ কৰিলে এশ আঠটা চাকি কিয় আমাৰ জপতো এশ আঠটা যে আমাৰ বৰ্ণমালা হ'ল পঞ্চাছ পঞ্চাছত লিপিভিৰি বিভক্ত মুখদৌ পৰ্মধ্যবক্ষস্থলম এই পঁচিছটা বৰ্ণ তে পঁচিছটা বৰ্ণক অনুলোম আৰু বিলোম উভতাই ল'লে পঁচিছ পঁচিছ কি হয় পঁচিছ পঁচিছ হ'ল পঞ্চাছ হ'ল আৰু পঞ্চাছ নহ'ব ভুল কৈছোঁ পঞ্চাছ পঞ্চাছ বৰ্ণ পঞ্চাছে পঞ্চাছে হ'ল এশ হ'ল তাৰপিছত পাঁচটা বৰ্গ ক বৰ্গ ছ বৰ্গ ত বৰ্গ ত বৰ্গ প বৰ্গ পাঁচটা বৰ্গ গতিকে এশ পাঁচ হ'ল আৰু তিনিটা স স হ এই তিনিটা জ ৰ ল উ হ আৰু ক্ষ এই তিনিটা হা এই হ'ল আঠটা গতিকে এই অষ্ট এশ আঠ হয় গতিকে এই এশ আঠটা বৰ্ণ লৈ পেলাই আমাৰ শৰীৰটোৱে হ'ল বৰ্ণাত্মক শৰীৰ গোটেই শৰীৰটো মানুহৰ পূজা কৰোঁতেই আমাৰ মন কৰিবা অং নম আং নম ইং নম ইং নম বুলি কোৱা হয় তাৰ তাৎপৰ্য কি যে সাধকে পূজা পূজাৰীয়ে নিজৰ এই মা তেজমঙৰ শৰীৰটোক পাহৰি গৈ এক বৰ্ণাত্মক শৰীৰ একো শৰীৰটো যেন এটা বৰ্ণৰে গঠিত হ'ল এই ধৰণৰ ভাৱনা আনিব গতিকে শৰীৰটো এশটা বৰ্ণৰে গঠিত হৈছে আৰু আমি জপ কৰাতেও বা পূজা অৰ্চনা কৰোঁতে এশ আঠটা পদুম ফুলো দিয়া হয় তেনেকৈ এশ আঠটা জপ কৰা এশ আঠ জপ কৰা হয় হোম কৰিলেও তেনেকৈ এশ আঠে কৰা হয় তাৎপৰ্য হ'ল এইটোৱে গতিকে সন্ধি পূজা তাৎপৰ্য এতিয়া সন্ধি পূজা সেইকাৰণে সন্ধি পূজা হ'ল দেৱীৰ সেইদিনাখন জাগ্ৰত ৰূপত ৰামৰ অস্ত্ৰত দেৱীৰ প্ৰৱেশ ঘটে আৰু সেইদিনাই তেওঁ ইয়া হয় মানে তাত ৰাৱণক আঘাত কৰে আৰু ৰাৱণৰ দশমন নৱমীত চিহ্ন হৈ যায় গতিকে বধ হয় গতিকে আমাৰ এই নৱৰাত্ৰিও প্ৰথমৰ পৰা এই সমস্ত ইয়ে গৈ নৱৰাত্ৰিত নৱ শেষ হৈ যায় গতিকে অপৰাজিতা দশমীত দশমীত দশম্যম অপৰাজিতাম হা ধাৰে আমি ভোজে দক্ষে দশম্যাম অপৰাজিতাম আমি আমি পুৰুষবিলাকে সোঁহাতত হা আৰু তিৰোতাবিলাকে বাঁহাতত এই অপৰাজিতা বাঁহাতো কিয় যে এইটো কথা হ'ল যে আমাৰ অপৰাজিতাৰ ঠাৰিডাল বগা সৰিয়হ আৰু অলপমান চাউল এইখিনি বান্ধি লৈ এখন হালধীয়া কাপোৰত বান্ধা হয় হৰিদ্ৰা হা হৰিদ্ৰাৰ ৰক্ত বৰ্ণৰ বস্ত্ৰত মানি লোৱা হয় এইটো হৈছিলে যে সেই দশমীত তেওঁ ৰামে নৱমীত তেওঁ বহিয়া কৰি বৰ্ণন এই কি কয় ৰাৱণক বধ কৰি তেওঁ সেই কাৰ্য সিদ্ধি লাভ কৰিলে আৰু দশমীৰ দিনা তেওঁ তাৰ পৰা ইয়ে হৈ যুদ্ধত জয় হৈ পেলাই হা তেওঁ প্ৰত্যাৱৰ্তন কৰিলে গতিকে এই ধৰণৰ আমাৰো জীৱন যুদ্ধত ভক্তসকলে জীৱন যুদ্ধত
তেওঁলোকে জয় হোৱাৰ কাৰণে যেনেকৈ ভগৱান ৰামচন্দ্ৰয়ো ভগৱান হ'লেও তেওঁ মানৱ ৰূপতে আছে, কৃষ্ণ মানৱ ৰূপতেই আছে, গতিকে তেওঁলোকে মানুহৰ যেনেধৰণৰ ইয়ে হয় যে জয় আছে, পৰাজয় আছে, মান আছে, অপমান আছে, গতিকে তেওঁ এইটো যে ভগৱান ৰামচন্দ্ৰই যেনেকৈ যুদ্ধ জয় কৰি সমস্ত পৰাভূত কৰি আহি তেওঁ বিজয় লাভ কৰি আহিলে অহাৰ কাৰণে যে এইটো অপরাজিতা অর্থাৎ ধারণ করব, অর্থাৎ মানবে পড়া আমার ভক্ত শিষ্য সকলেও এই অপরাজিতা ধারণ করি যে ধারে আমি বুঝে ডকছে আমি হাতত ধারণ করি, কারণ এইটো হল আমার যেন সমাজ আমার সাংসারিক জীবনত আমার ব্যবহারিক জীবনত যেন আমি সর্বত্র জয়লাভ করব পারো এই উদ্দেশ্যে আমি বানি লও। তেনেকৈ সাধারণতে বাঁহত মহিলাবিলাকে বাঁহতত বান্ধে এই কারণে যে বাঁহাতখনত ইয়ে হয় তেওঁলোকৰ সমাজখনত বিভিন্ন কৰ্ম ইয়া কৰি থাকে আৰু বামে বামা বাম ভাগত সেই ইয়াটোত তিৰতবিলাকৰ বাম ভাগত শক্তিটো থাকে, হা, গতিকে এইকাৰণে বামত তেওঁ বান্ধিব লাগে। বাম বলত এই লৈ ওচৰত অকণমান বিতৰ্ক আছে নেকি, কিয় মহিলাবিলাকে বিতৰ্ক আচলতে কৰিব নালাগে, বিতৰ্ক এইকাৰণে নাই যে এইটো কথা সোম বামটো কিয় দুখনে হাত আমাৰ নহয়নে, গতিকে হাত দুখন হাতৰ ভিতৰত সোঁফালে বাম, কাৰণ আমি কাৰ্যোন্মুখ পুৰুষবিলাকে কাৰ্য ইত্যাদি কৰাৰ সংহতখন শক্তিৰ কাৰণে আৰু মহিলাবিলাকৰ বাঁহতখন শক্তিৰ প্ৰতীক, গতিকে শক্তিৰ প্ৰতীক হিচাপে শক্তিক ধাৰণ কৰে, হা, তাক ইয়া কৰি শক্তিক শক্তিশালী কৰি ৰাখিবৰ কাৰণে হা বাঁহতত ধাৰণ কৰে আৰু পুৰুষবিলাকে সোঁহাতত ধাৰণ কৰে, গতিকে কি কাৰণে যে আমি ঈদ তাত জয়লাভৰ কাৰণে, হা, বিজয় লাভৰ কাৰণে আমি এই অপৰাজিতা ধাৰণ কৰিছোঁ। এইকাৰণে আমাৰ প্ৰাৰ্থনা এটা হয় যে মহিষগ্নি মহামায়ে চামুণ্ডে মুণ্ড মালিনী আয়ুৰ আৰোগ্য বিজয়ম দেহি দেৱী নমস্তুতে, এই দেৱী তোমাক আমি নমস্কাৰ, মোক আয়োগ দিয়া, আৰোগ্য দিয়া আৰু বিজয় দিয়া, গতিকে বিজয় দিয়াৰ কাৰণে অপৰাজিতা য'ত পৰাজিত হ'ব নালাগে সেইটোৱে বিজয়, গতিকে আমি অপরাজিতা ধারণ করছো সর্বত্র জয়লাভর কারণে, হ্যাঁ, মানে সাংসারিক জীবনত, ব্যবহারিক জীবনত, আধ্যাত্মিক জীবনত, কোনো জীবনতে যেন পরাভব নহয় এই কারণে আমি অপরাজিতা দেবীক, অপরাজিতা এটা দেবী, গতিকে দেবীক পূজা করে পেলাই সেইটো ধারণ করে লওয়া হয়, শক্তিক ধারণ করা হয়, তেতিয়াহলে মানুহৰ মনত এইটো ধাৰণ কৰা মানেই এইটো তাৰ ভাৱনাৰ সদায় শক্তি ভাৱনাটো থাকি যাব, দেৱীৰ ভাৱনা থাকিব, এই ভাৱনা থাকিলে তেতিয়াহ'লে তেওঁ সেইভাৱে কৰ্ম প্ৰবৃত্ত হ'ব। এইটো অপৰাজিতা ফুলটো লাগে ন, লাগে লাগে, আৰু অপৰাজিতা ফুলৰটো বহুত ঔষধি গুণ আছে, খুবেই ঔষধি গুণ আছে, ইতিমধ্যে অপৰাজিতাটো বহুত ধৰণৰ এই আছে, অপৰাজিতা যেনেকৈ ভৰি ধৰি হাত ভৰি ফুলিলে অপৰাজিতা, তেনেকৈ নাৰ্ভৰ বিভিন্ন ৰোগৰ কাৰণে অপৰাজিতা, মই ৰাতিপুৱা আগে খাইছিলোঁ, আজিকালি ইয়ে খাওঁ, গধূলি আবেলি খাওঁ, অপৰাজিতা চাহ খাওঁ, আমাৰ গুৱাহাটী বহু জেগাত হোটেলত একাপ চাহত দুশ তিনিশমানকৈ লয় অপৰাজিতাৰ চাহ কৰি পেলাই, গতিকে এতিয়া মোৰ ঘৰতে অপৰাজিতা আছে, নীলা অপৰাজিতা, নীলা অপৰাজিতাটো, নীলা অপৰাজিতাটো ঔষধি গুণ খুব যথেষ্ট বেছি, এই এইটো নেটত চালে ওলাই পৰিব। আৰু ছাৰ আনুষংগিক কিবা আমি আপুনি যদি ক'ব বিচাৰে দুৰ্গা পূজাৰ সম্পৰ্কে আনুষংগিক কিবা আৰু পূজাৰ কৰণীয় কিবা কাম আমাক চমুকৈ অকণমান না, কথা হ'ল আমি দুৰ্গা পূজা কৰিছোঁ কি কাৰণে কৰিছোঁ, এইটো যে আমাৰ এইটো তাত দেৱী স্তুতিতে আছে না যে চমুকৈ ছাৰ আপুনি কৈছোঁ মই কৈ দিলে যে আমি মানুহকে ভৱ হা দুৰ্গাৰ যিটো তাৰ উৎপত্তি হ'ল যে সংসাৰৰ যিটো দুখ দৈন্য আছে এই দুখ দৈন্যৰ নিৰাময় কৰাৰ কাৰণে একমাত্ৰ হ'ল দেৱী দুৰ্গা, এইকাৰণে দুৰ্গাক হা আমি পূজা কৰিছোঁ, হা ভৱবন্ধ সংসাৰৰ বন্ধনৰ পৰা মুক্তি পোৱাৰ উদ্দেশ্যে অনুপ্ৰাণিত কৰে, গতিকে এইকাৰণে দেৱীৰ পূজা কৰা হয় দুৰ্গা পূজা আমি এইকাৰণে কৰিছোঁ। আজিৰ যদিও
সমগ্র সামগ্ৰিকভাৱে দেখা যায় পূজাবিলাকত বাহুল্যটো বেছি চৌবাজিটো চিত্ৰ বিচিত ইত্যাদি কৰিলে আচলতে তাৎপৰ্যবিলাক অনুধাৱন নকৰাৰ কাৰণে বাহ্যিকতালৈ খুব বেছি গৈছে আৰু বাহ্যিকতালৈ যোৱাৰ এটা মূল হ'ল বিশেষ কৰি ক'লে বেয়া যে এইটো কলিকাতাৰ এতিয়া এইয়াবিলাকে বঙালীবিলাকে অতি বাহ্যিক এটা এয়া বেছি আনি দিছে দেই আমি তাত থাকোঁতে মই আছিলোঁ 10 বছৰে আছোঁ তাত থকা দেখিছোঁ যে মচুৰ দালিৰে কৰিছে মূৰ্তি এইটো কেতিয়াও শাস্ত্ৰ বিধান নহয় কত বাঁহৰ খাতিৰে কৰিছে ক'ৰবাত ক'ৰবাত কিবা বিভিন্ন ধৰণৰ হীৰাৰে কৰিছে এই ধৰণৰ মূৰ্তি আৰু নানা ধৰণৰ হীৰা হয় আৰু দেৱীৰ ওচৰত এই যি আজিকালি আৰতি প্ৰতিযোগিতা হয় আৰতি নাচ হয় নাচ মানে কি হিন্দী চলচ্চিত্ৰৰ দৰে হা যিবিলাক অতি উশৃংখলভাৱে নাচ হয় হা এই ধৰণৰ নাচ আৰতি মানে হ'ল দেৱতাৰ বিশ্ৰাম আৰতি শব্দৰ অৰ্থ হ'ল দেৱতা আৰত্ৰিকম মানে দেৱতাৰ বিশ্ৰাম হয় দেৱতাক বিশ্ৰাম সমস্ত পূজা অৰ্চনা কৰি পেলাই তেওঁক আদৌ টু দীপমালয়া দীপমালাৰ দ্বাৰে 5টা চাকিৰ দ্বাৰা এটা এতিয়া কৰোঁ তাৰো নিয়ম আছে যে এখন আসন ভৰি এখন ভৰি আসনত ৰাখি আন এখন আসনৰ বাহিৰত ৰাখি তেওঁৰ পদতলত ইয়াত চাৰিবাৰ নাভিত 3বাৰ ঠিক এনে সমস্ত শৰীৰত 7বাৰ এনেধৰণৰ ঘূৰাব লাগে এতিয়া একেবাৰে আলতাল ফাল লগাই চিঞৰ বাখৰ কৰি পেলাই আৰতি কৰাৰ নিয়ম নহয় আৰতি অতি সুন্দৰভাৱে যি বাদ্যযন্ত্ৰৰ প্ৰবৃত্তিৰ শব্দত মানুহৰ হৃদয় আকৰ্ষণ কৰিব মানুহ মুগ্ধ হ'ব আৰু সেই ধৰণৰ বাদ্যযন্ত্ৰবিলাক বাজিলেহে দেৱতাই সন্তুষ্ট হ'ব একেবাৰে তাল ফাল লগাই যদি এইবিলাক বাজে বজাই থকা যায় আৰু উশৃংখলভাৱে নৃত্য কৰা হয় সেইটো দেৱতাৰ কেতিয়াও প্ৰিয় হ'ব নোৱাৰে গতিকে আৰতি মানে হ'ল দেৱতাৰ বিশ্ৰাম আৰু এইটো আৰতি কৰি শেষত গৈ চঁৰ দি তেওঁক শান্তিৰে এই যে আমাৰ বগা চামৰ দি চামৰ এই চামৰ দি বিচি দিয়া হয় বিচাৰ মানে তেওঁ শীতল কৰি দিয়া হ'ল গতিকে তাৰপিছতে এটা মন্ত্ৰ গৈ মাতি পেলাই তেওঁক মানে এই যে এই মন্ত্ৰ বগা বগা সৰিয়হ দি পেলাই মণ্ডপটোক বন্ধন কৰি থৈ অহা হ'ল যে ইয়াত যেন আৰু কোনো উপদ্ৰৱ হ'ব নোৱাৰে গতিকে শেষ ক্ৰিয়া গতিকে আৰতি হ'ল এটা শেষ ক্ৰিয়া আৰু পূজাৰ অন্তত এই আৰতি কৰি দেৱতাক বিশ্ৰাম দি তেওঁ শয়ন কৰি শয়নলৈ যাব গতিকে শয়নলৈ যাওঁ শয়ন কৰাৰ আগতো আমাৰ যেনেকৈ নিচুকনি গীত গায় বাচ্চাবিলাক খোৱাবলৈ নিচুকনি গীত গায় তাততো তাল ফাল লগাই পেলাই গীত গোৱাটো নহয় ঠিক তেনেকৈ দেৱতাবিলাকক শুবৰ কাৰণে একদম তাল ফাল লগাই যদি দিয়ে যায় দেৱতাই শুবৰ তাৰ যিটো ভাৱ আছিল নষ্টই হ'ব গতিকে তাক শোৱাৰ কাৰণে দেৱতাই নিদ্ৰাত যাব তাৰ পাগ আগ মুহূৰ্তত অতি সুন্দৰভাৱে যিবোৰ বাদ্য বাজিলে অতি মনত এটা অৰ্থাৎ আমাৰ বুদ্ধিৰ কোষত আঘাত নহয় প্ৰাণ শীতল হয় প্ৰাণৰ এটা ভক্তিভাৱৰ জাগৰণ হয় তেনেধৰণৰ বাদ্য সমৃদ্ধ কৰি মানে তাহাঁতে আৰতি কৰিব লাগে গতিকে এই হ'ল আৰতি হ'ল দেৱতাৰ বিশ্ৰাম এইভাৱে আমাৰ পূজাবিলাকত চলি আহিছে হয় ছাৰ আজি আপোনাৰ পৰা দুৰ্গা পূজা সম্পৰ্কে বহুখিনি কথা গম পালোঁ আশা কৰোঁ আমাৰ শ্ৰোতা দৰ্শকে ইয়াৰ পৰা বহুতখিনি কথা গম পাব ছাৰ আপোনাৰ দীৰ্ঘায়ু কামনা কৰিলোঁ আজি আপুনি আপোনাৰ ব্যস্ততাৰ মাজতে আমাৰ মাজত আহিলেহি তাৰ বাবে আপোনাক নথৈ ধন্যবাদ